36 নেচনেল গেমছৰ বাবে আমি গুজৰাটলৈ আহিছিলোঁ ডেপুটি চিফ দা মিছন হিচাপে, আৰু এই সময়ত আমি প্ৰথমতে আহমেদাবাদ, তাৰপিছত গান্ধীনগৰ এই খেলখিনি আমি চাই আছিলোঁ। আৰু আজি আমি বৰোডালৈ গৈ আছোঁ। বৰোডা আহমেদাবাদৰ পৰা 110 কিলোমিটাৰ দূৰ, আৰু আমি এতিয়া বৰ্তমান সময়ত গৈ আছোঁ। কিন্তু যেতিয়া এই এক্সপ্ৰেছ হাইৱে গৈ আছোঁ, এক্সপ্ৰেছ হাইৱেটো মই দেখুৱাব বিচাৰিছোঁ আমাৰ ভিউৱাৰ্ছক। আমাৰ গুৱাহাটীৰ পৰা যেতিয়া আমি নগাঁৱলৈ যাওঁ, এনেকুৱা ধৰণৰ এক্সপ্ৰেছ হাইৱে, একেই ডিষ্টেঞ্চখিনিও যিটো ৰাষ্ট্ৰীয় ঘাইপথ, আমাৰ অসমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ, আৰু ইয়াৰে এক্সপ্ৰেছ হাইৱে বুলি কয়, এইটো মহাত্মা গান্ধী এক্সপ্ৰেছ হাইৱে আহমেদাবাদ টু বদোদৰা, ইয়াত 110 কিলোমিটাৰৰ। ইয়াত আপোনাৰ একেই যিটো বহলখিনি আমাৰ যিটো অসমৰ, বিশেষকৈ যিখিনি আমাৰ নগাঁৱৰ আপোনাৰ নলবাৰীৰ পৰা গুৱাহাটী, বা গুৱাহাটীৰ পৰা আমি জাগীৰোড ৰহা পাৰ হৈ যেতিয়া নগাঁও পাওঁ, বা নগাঁৱৰ পৰা লামডিং হৈ যেতিয়া আমি একেবাৰে জাতিংগালৈকে যিটো ৰাস্তা হৈছে, সেই ৰাস্তা আমাৰ ইষ্ট ৱেষ্ট কৰিডৰৰ, সেইটো আমাৰ এই একেই বহলখিনি। কিন্তু ইয়াত এটা মই মানে ডিফাৰেঞ্চ এটা দেখিছোঁ যে ইয়াত আপুনি চাওক, আপোনাৰ চাব পাৰিব যে ইয়াত আপোনাৰ কোনো গৰু ছাগলী ৰাস্তাৰ মাজেৰে পাৰ নহয়, কোনো মানুহ পাৰ নহয়, আপুনি 110 কিলোমিটাৰত কোনো ট্ৰাফিক জাম নাই। যেনেকৈ ধৰক আমাৰ, আমি ৰখিব লাগে আপোনাৰ জাগীৰোডত ৰখিব লাগে, আমি ৰহাত ট্ৰেফিকত আমি ছিগনেল মানিব লাগে, ইয়াত তেনেকুৱা নাই। 40 কিলোমিটাৰৰ মূৰত টোলগেট আছে, আৰু আপোনাৰ পথৰ মাজেৰে কোনো গৰু ছাগলী বা গাড়ী মটৰ মানুহ কোনো পাৰ নহয়। আৰু এই গোটেইখিনি ওপৰৰে ব্ৰিজ আছে, যদি মোৰ এই ভিডিঅ'টোতে দেখা পাব। আৰু আমাৰ লগত কুণাল আছে, কুণালে পাইলট খুব সুন্দৰকৈ আমাক গোটেই কথাবোৰ বুজাই দি আছে যে যদি কোনোবাই নিজৰ গৰু ছাগলী এই ৰাষ্ট্ৰীয় ঘাই তেওঁলোকৰ যদি এক্সপ্ৰেছ হাইৱে লৈ যায়, তেতিয়াহ'লে তেওঁলোকৰ এনিমেলছৰ জেল আছে, তাত ৰাখি দিব, আৰু তাৰপিছত সেই জন্তুৰ গৰাকীয়ে গৈ তাৰপৰা পইচা ভৰি কিনে সেই নিজৰ গৰু ছাগলী আকৌ উদ্ধাৰ কৰি লৈ আহিব লাগিব। আৰু ঠিক তেনেকৈ মানুহ আহিব নোৱাৰিব, মানুহৰ আহিলে শাস্তি হ'ব। আৰু আমাৰ যে লখৰাত যে আমি যে ট্ৰেফিক জাম হয়, আমাৰ যে গড়চুকত ট্ৰেফিক জাম হয়, বা আমাৰ আমি যে জাগীৰোডত ৰখিব লাগে, আৰু আমাৰ ডিগাৰো যে সেইখিনিত ৰখিব লাগে, বা আমি ৰহাত যে ৰখিব লাগে, ইয়াত তেনেকুৱা ৰখাৰ কোনো প্ৰশ্নই নাই। মই দেখুৱাম, আমাৰ গাড়ী গৈ আছে, আমি এতিয়া 100 স্পীডত গৈ আছোঁ বৰ্তমান সময়ত, আমি 100 স্পীডত গৈ আছোঁ গাড়ী। আৰু এইটো হ'ল আহমেদাবাদ বদোদৰা ৰোড। আৰু ইয়াত যিখিনি মই উদাহৰণ দিছোঁ যে যিখিনি ধৰক আমাৰ মৰিগাঁৱৰ পৰা মানে আকৌ গুৱাহাটীলৈ আহিব, তেওঁলোকে ৰাস্তাৰ মাজেৰে তেওঁলোকে ট্ৰেফিক ছিগনেল মানি আহে, ইয়াত সেই ট্ৰেফিক ছিগনেলটো নাই। ইয়াত আপোনাৰ ওপৰেৰে দলং সেতু আছে। ইয়াত আমি যদি কওঁ যে আহমেদাবাদৰ পৰা আপোনাৰ বদোদৰালৈকে তেনেকুৱা সেতু আমি এতিয়া মাজৰখিনি পাইছোঁ, ধৰক 110 কিলোমিটাৰৰ আমি 50 কিলোমিটাৰ আহিলোঁ, এতিয়ালৈকে আমি 10খন তেনেকুৱা পুৰণীয়া সেতু পাইছোঁ, মানে অভাৰব্ৰিজ। সেই অভাৰব্ৰিজেৰে আপোনাৰ গাড়ীসমূহ আহিব। কিন্তু আমাৰ অসমত আপোনাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজেৰেই আপোনাৰ ট্ৰেফিক ছিগনেল মানিহে গাড়ীবিলাক ইউটাৰ্ণ ল'ব লাগে, বা গাড়ীবিলাক ৰাস্তা ক্ৰছ কৰিব লাগে। এখন আকৌ এখন অভাৰব্ৰিজ পাইছোঁ, মই সেই অভাৰব্ৰিজখন মই দেখুৱাই আছোঁ, চাব পাৰিব। আপোনাৰ ক্ৰছ কৰি গুচি গৈছে, আৰু এয়া এক্সপ্ৰেছ হাইৱেৰ মাজত এনেধৰণৰ আপোনাৰ অভাৰব্ৰিজ আছিলে, আমি দেখুৱালো সেইখিনি পৰিৱেশ। আৰু এতিয়া আমাৰ লগত কুণাল ভাই আছে। কুণাল ভাই, ইয়ে এক্সপ্ৰেছ হাইৱে থোৰা এক্সপ্ৰেছ বতাও। এক্সপ্ৰেছ হাইৱে হে মতলব কি আহমেদাবাদ বদোদৰা 110 কিলোমিটাৰ কা, जो मैं बोल मैं कोई भी सिग्नल नहीं है बीच में, नॉन स्टॉप जा सकते, ऊपर से ब्रिज है। मैंने वही बोला कि अगर कोई इधर में ट्रैफिक नहीं है और एनिमल्स वगैरह नहीं आ सकते, थोड़ा आप थोड़ा बोल दीजिए। ऑटो में बैन है, बैलगाड़ी में बैन है, फिर कोई भी बीच में गाड़ी खड़ा नहीं रख सकता है, अगर इमरजेंसी है तो खड़ी रख सकता है, वरना तुरंत हाईवे वाले फाइन दे देते।
और जो जानवर नहीं आ सकते आपने बोला नहीं, जानवर भी नहीं आ सकता है, गाय बकरी ऊंट वगैरह कुछ नहीं आ सकता है। वो लोग अगर आएगा तो उसके ऊपर कार्यवाही करेगा जो मालिक है उसके ऊपर। और आदमी अगर वो गांव से आके वो गांव तक इधर क्रॉस करेगा तो वो ब्रिज से क्रॉस कर सकता है, बीच में नहीं आता है। ये एक्सप्रेस हाईवे से क्रॉस करने से क्या होगा, मतलब कोई क्रॉस करता है नहीं, उसके लिए अलग ही रास्ता बना है। अगर करेगा तो फिर पनिशमेंट, मतलब करेगा तो हाईवे वाले कार्यवाही करेंगे। तो हमारा पीछे में क्या रहेगा, अहमदाबाद अहमदाबाद आगे बोल दीजिए, पीछे में जाने से क्या मिलेगा, मतलब इधर पीछे में जाने से सीधा अहमदाबाद है, पाकिस्तान बॉर्डर है इधर से 400 किलोमीटर और आगे में मिलेगा मुंबई, महाराष्ट्र बॉर्डर, महाराष्ट्र। और मध्य प्रदेश कौन सा है, मध्य प्रदेश मिलेगा, मतलब इधर से महाराष्ट्र बॉर्डर से इस तरफ जाना पड़ेगा, अपने राजस्थान और महाराष्ट्र बॉर्डर के बीच में है, लेफ्ट साइड मध्य प्रदेश, राइट साइड महाराष्ट्र, भोपाल की तरफ। হয় খুব কুণালে খুব ধুনীয়াকৈ বুজাই দিলে যে আমি আহমদাবাদৰ পৰা আহিছোঁ আৰু নেশ্যনেল গেমছৰ কাৰণে এতিয়া আমি বৰোডা গৈ আছোঁ, আৰু বৰোডালৈ গ'লে যিটো আহমদাবাদৰ পৰা আমাৰ পিছফালে আপোনাৰ যিটো পাকিস্তান বৰ্ডাৰ আছে, আহমদাবাদ চে কিমান কিলোমিটাৰ হ'ব ভাই, ও পাকিস্তান বৰ্ডাৰ 400 কিলোমিটাৰ 400 কিলোমিটাৰ, আৰু আমি সন্মুখত যে গৈ আছোঁ সেইটো হ'ল বৰোডা, বৰোডাৰ পৰা এনাডাৰ যদি বৰোডা চে ষ্টেচু কিমান কিলোমিটাৰ, বৰোডা চে 93 কিলোমিটাৰ, বৰোডাৰ পৰা 90 কিলোমিটাৰ দূৰত যিটো বল্লভভাই পেটেলৰ এটা বৃহৎ আকাৰৰ যি ষ্টেচু, সেই ষ্টেচু পায়। আৰু বৰোডাৰ পৰা কুণালে আমাক জনাইছে যে ৰাইট ছাইডে মহাৰাষ্ট্ৰ পাব মুম্বাই, আৰু লেফ্ট ছাইডে মধ্যপ্ৰদেশ ইন্দোৰ, গতিকে ওচৰতে পৰে ইন্দোৰ 300 কিলোমিটাৰ, 450 কিলোমিটাৰ আপোনাৰ মহাৰাষ্ট্ৰ মুম্বাই বৰোডা মাজত, আৰু বৰোডাৰ পৰা অকণমান আগবাঢ়ি গ'লে ষ্টেচু পায়, আৰু বৰোডাৰ পৰা পিছুৱাই আহিলে আপোনাৰ যিটো আহমেদাবাদ পায়, ৰাজকোটো পায়, সুৰত কোন চাইড মে ৰেগে ভাই, সুৰত সিধা এই ৰোড পে 200 কিলোমিটাৰ, মতলব সুৰত ওকে ভাপি ওকে মুম্বাই জাতে, মতলব স্টেচু ক্রস করকে সুৰত, নাই নাই স্ট্যাচু সাইড মে রেগা, সুৰত বড়োদরা সে স্ট্যাচু 80 কিলোমিটার হে, সুৰত এ রোড পে সিধা হে, মানে পেলে বড়োডা মিলেগা উসকে বাদ মে সুৰত, হ্যাঁ বাদ মে সুৰত মিলেগা। ওকে, তো বড়োডা ক্রস করি সুৰত, আমি আহমেদাবাদ আমি পিছত আছো, আর আহমেদাবাদৰ পৰা মাত্র 20 কিলোমিটার দূৰত গান্ধীনগর, আমি গান্ধীনগরতে আমাৰ মেক্সিমাম খেল তাত উচু হৈছিলে, ট্ৰায়াথলন হৈ আছে, বক্সিং চলি আছে, ফুটবল আমি ব্ৰঞ্জ মেডেলৰ কাৰণে তাত আমাৰ খেল হ'ব মহিলাৰ, গতিকে গান্ধীনগৰতে আছে। আৰু আহমদাবাদত আপোনাৰ আমি তাত গৈছিলোঁ, তাতে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম, মটেৰা ষ্টেডিয়াম আছে তাত, আৰু তাতে আপোনাৰ খুব ধুনীয়া ধুনীয়া বজাৰবিলাক আছে আহমদাবাদত, গান্ধীনগৰত, গান্ধীনগৰটো ৰাজধানী, আৰু তাতে আমাৰ মহাত্মা গান্ধীৰ সবৰমতী আশ্ৰম আছে আহমদাবাদত, গতিকে এইকেইটা দিন আমি প্ৰায় 10-12 দিন এই নেশ্যনেল গেমছৰ সময়ত গুজৰাটত থাকি ইয়াৰ পৰিৱেশবিলাক। আৰু এটা বস্তু চাওকচোন, এই যে আমি যে মই যে কথাখিনি কৈ আছোঁ, এইখিনি আমাৰ আমি এটা চকু মুদি এটা অনুভৱ কৰি লওকচোন, যে এইখিনি আমি গৈ আছোঁ আপোনাৰ, আমি এতিয়া পাইছোঁ ধৰক এইখিনি জাগিৰত, আমি এতিয়া গম যাম নগাঁওলৈকে, আমাৰ তাত ৰাস্তাৰ কিনাৰ দোকান থাকে আপোনাৰ, আৰু আপোনাৰ বিভিন্ন ধৰণৰ প্ৰাইভেট ঘৰ থাকে, অফিচ থাকে আমাৰ, কিন্তু ইয়াত আমি এই যে ৰাস্তাৰ কিনাৰত গৈ কুণাল আৰু মই গৈ আছোঁ, আমি দেখিছোঁ যে খেতি পথাৰ আছে, অলপ আগত ধান খেতি দেখিছিলোঁ, কুঁহিয়াৰ খেতি দেখিছিলোঁ, আৰু এতিয়া মানে এইটো হয়তো তেওঁলোকৰ কিবা নিয়ম থাকিব পাৰে গুজৰাটত, যে এক্সপ্ৰেছ হাইৱেৰ কিনাৰত ঘৰ বনাব নিদিয়ে নেকি, ইয়াত কিন্তু ঘৰ নাই আপোনাৰ, ইয়াতে খেতি আছে বিশেষকৈ, ইয়াত মই ক'লোৱেই ধান খেতি দেখিছিলোঁ আৰু কুঁহিয়াৰ খেতি দেখিছিলোঁ, গাঁও আছে এইফালেও গাঁও আপোনাৰ, এইটো সন্মুখ এক্সপ্ৰেছ হাইৱেৰ সন্মুখৰ এইটো, আকৌ সেইফালে যদি আপুনি সেইফালে আছে এইফালেও গাঁও, মানে দুইফালে গাঁও আছে, আৰু এইখন এইফালে এইখন এইখন গাঁৱৰ পৰা সেইখন গাঁৱলৈ গ'লে আপোনাৰ ব্ৰিজ ইউজ কৰিব লাগে, আৰু এখন ব্ৰিজ আহিছে, এই ব্ৰিজখন দেখুৱাই মোৰ এই ভিডিঅ'টো সামৰণি মাৰিম, তো গোটেই কথাখিনি মই বুজাই দিলোঁ আমাৰ ভিউৱাৰ্ছক, যে এইটো এক্সপ্ৰেছ হাইৱে আৰু আমাৰ নেশ্যনেল হাইৱে মই কোনো ডিফাৰেঞ্চ বিচাৰি পোৱা নাই, চাওক ইয়াৰে আপোনাৰ বহলটো, আমাৰ অলপ নেশ্যনেল হাইৱে ইয়াতকৈ বেছিহে বহল হ'ব নেকি, কিন্তু ইয়াত প্লাছ পইণ্টটো হ'ল যে ইয়াত গাড়ী নৰখে, ক'তো ৰখিব নালাগে আপোনাৰ, আমি যেনেকৈ ধৰক আপোনাৰ অকণমান ৰখিব লাগে আমাৰ নলবাৰী সিফালে, মই নলবাৰীৰ পৰা নগাঁৱলৈ গৈ আছোঁ, তো আমি অকণমান আমি শ্লো আমাৰ সেই গড়চুকতো সাংঘাটিক যাম, নখৰাত যাম, বশিষ্ঠত যাম, তাৰপিছত আহি আকৌ কন্যাধৰাৰ ওচৰত যাম, তাৰপিছত
তেনেকে আপনার জাম লাগে, জাগি রোডত লাগে, ডিগা রোড লাগে, লহরহাট লাগে, ইয়াত নালাগে। সব এই ব্রিজ আপনার আছে, ধরে এফালে আপনার আপনার ডিগারু, ডিগারুর পর এফালে রাস্তাটা ক্রস করে গুণাপুর ফলে বজারলে যাব, তো গেলে উপর যাব লাগবে এই ব্রিজের। ইয়াত মানে তলেরে কোনো মানুষ অহা যাওয়া করব নিব, গতি খুব সুন্দর ইয়াত কোনো, মানে যান দেখি কোনো ইয়াত গরু ছাগলী উট একই আপনার রাস্তার মাজত নাই। ইয়াত যদি কোনোবা এটা আছে তাহলে এরপর আপনার বিশেষ বাহনে এরপর লুসি যাব, গতি খুব সুন্দর। আমারও আমারও এনে ধরনের ন্যাশনাল হাইওয়ে আছে, কিন্তু আমি প্রকৃতার্থ ব্যবহার করবা নাই। যদি উপরের ব্রিজবিল বনাই দিলেহেন বা তলেরে যদি আন্ডারগ্রাউন্ড যদি সাবওয়ে থাকলেহেন তাহলে আমার ন্যাশনাল হাইওয়েবিল ভিড় নাথাকিলেহেন। গতি মই আমার এই বিভাগের বিষয়া মন্ত্রী বা মুখ্যমন্ত্রী ডর সকলকে দৃষ্টিগোচর করছো, এনেকে যদি পারে অল্প একদিনাইতো নহয়, পারে যদি অল্প ব্যবস্থা লোক তাহলে আমার ট্রাফিক জামত না থাকবে। আমি যে আহমেদাবাদের আমি বরোদালেক আমি গে আছো, আমি 110 কিলোমিটার মাত্র 1 ঘন্টা 10 মিনিট আমি পাম, কারণ গাড়ি 110 চলি আছে। গতি এনে ধরনের করলে এক্সপ্রেস হাইওয়ে আর আমার ন্যাশনাল হাইওয়ের যে একে ইয়ার আমি যাভ সেই লাভখানি আমি উঠাব পাৰিম। থ্যাংক ইউ।